কিদরে আগবাড়িছে খারখুলির জলবিস্ফোরণের তদন্ত প্রক্রিয়া? সঠিক স্থানত পরিদর্শন করেছেনে তদন্তকারী দলে? কত আছে আখোয়া? উলাবনে তদন্ত? প্রথমে এই সকল ভুক্তভোগী প্রত্যক্ষদর্শীর ভাষ্য শুন। আমার যে ঘর ভাঙিছে, আমি কোনদিনে তাত সেই ঘর 40 বছর থাকা মানুষ হয়, মই প্রাইভেট কাম করা মানুষ হয়, অলপ অলপকে ঘর সজাইছিল। আমার যে ঘর ভাঙি আছে এটাও হেনেকেই আছে, গতি আমি কোনদিনে সেই ঘর বনাব পারিম? সরকারে প্রতিশ্রুতি দিয়ে দায় হারিব নাকি? যে স্থান পরিদর্শন করিব লাগিছিল সেই স্থানলৈ তদন্তকারী দলটো নগৈ মাত্র 15 মিনিট সময় কটাই গুছি গল দলটো। রাইজৰ লগত মত বিনিময় নকৰাৰ অভিযোগ তদন্তকারী দলটোৰ বিৰুদ্ধে উজাৰিলে খুব ভুক্তভোগী রাইজে। আজি তদন্তকারী যে দল আহিছিল, আজি তেওঁলোকে আহি এটো রাস্তায় যে রাস্তায় পাইপলাইনটি গৈছে তেওঁলোকে এটো রাস্তায় যাব লাগিছিল। সো দে তেওঁলোকে নিজে চালে গম পালে হয় যে তাতে যদি কিবা বিসংগতি আছে তেওঁলোকে সেই বস্তুটো ৰেক্টিফাই কৰিব পৰা গল হয়। কিন্তু তেওঁলোকে ইফালি নগৈ কি কৰিলে, গাড়ি লৈ মেইন রাস্তায় গৈছে, আহিবলগা কারণে আহিছে। আর 15 মিনিটত ইমান ডাঙৰ ঘটনা এটার তদন্ত তেওঁলোকে কেনেকে মানে কমপ্লিট কৰিব, সেটো এটা কুৱেশ্চন মার্ক থাকি যায়। এয়া দেওবাৰৰ পৰিৱেশ। জাইকাৰ জলবিস্ফোৰণ স্থলীত সচিব পবিত্ৰ ৰাম খাউণ্টৰ নেতৃত্বত উপস্থিত হয় তদন্তকারী দলটো। জাইকাৰ পাইপ পৰীক্ষা কৰিবৰ বাবে এনেদৰে উপস্থিত হয় দলটো। তদন্ত কমিটিখনত আছে দুগৰাকী অভিজ্ঞ অভিযন্তা, এগৰাকী এছিএছ বিষয়া। মঙ্গলবাৰৰ ভিতৰত দাখিল কৰিব লাগিব তদন্তৰ প্ৰতিবেদন। কিন্তু কি পালে এই তদন্ত? যিটো আজি এটা উচ্চ পৰ্যায়ৰ তদন্তকাৰী দল ইয়াত আহিছে, মই দেখিছোঁ তেওঁলোকে ইয়াতে এখন এটুকুৰা এই প্লেট জোকমাক কৰি আছে। সেইখন প্লেট কিন্তু যিখন ঢাকনি উফৰাই পেলাই 500 মিটাৰ দূৰলৈকে গৈছে, সেই ঢাকনিখন কিন্তু এই তাৰে চেম্পল নহয়। গতিকে এই পইণ্টটোতে মই ক'ব খোজোঁ তেখেতসকলৰ প্ৰথম তদন্তটোৱে অসফল হ'ব। ইফালে জিলা দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰো চলিছে নিজাববীয়া তদন্ত। ৰাজ্যিক মানৱ অধিকাৰ আয়োগেও নিজাববীয়া গোচৰ ৰুজু কৰি পুংখানুপুংখ তদন্ত চলাইছে। সমান্তৰালকৈ প্ৰশ্ন উঠিছে, খাৰখুলি ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত ঠিকেই চলিছে, কিন্তু ক্ষতিগ্ৰস্তই পাইছেনে পৰ্যাপ্ত সাহায্য? ইঞ্জুৰক 10,000কৈ দিছে আৰু নৰ্মেলিবিলাক 6,500কৈ দিছে, গতিকে সেইখিনি দিয়ে আমাৰ ঘৰ সংস্থাপন আমি কৰিব নোৱাৰোঁ। ইফালে জয়পুৰ প্ৰাথমিক বিদ্যালয়ত আশ্ৰয় লোৱা গৃহহীনে যেন হেৰুৱাই পেলাইছে স্থায়ী ঠিকনা। এফালে মৰিশালিত পৰিণত হোৱা শিলিখাতলৰ জিয়া ছবিয়ে দেখিছে আনফালে তেওঁলোকক আশ্ৰয় শিবিৰ জয়পুৰৰ পৰা কুমাৰপাৰাৰ হাৰিয়ানা ভৱনলৈ স্থানান্তৰক লৈ ক্ষোভত ফাটিছে এওঁলোক। এই হাৰিয়ানা ভৱন আমাক ইয়াৰ পৰা শ্বিফ্ট কৰিব, কিন্তু সেইটো আমি কোনোবধ্যেই নামানো, কিয়নো আমাৰ ইয়াত ঘৰ ভাঙি পৰি আছে। আমি হাৰিয়ানা ভৱনত গৈ গাড়ী ভাড়া ভৰি আমি অহা যোৱা কৰাৰ আমাৰ সময়ো নাই, আমি ঘৰখন আমি এৰিও যাব নোৱাৰোঁ। অনাশাৰে অনিদ্ৰাৰে দিন কটোৱা এইসকল আশ্ৰয়হীনৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা। মহানগৰীৰ বহু স্থানত এতিয়াও পানীৰ পাইপ বিপদজনক পৰিস্থিতিত আছে। গতিকে সঠিক তদন্ত আৰু উচ্চ প্ৰযুক্তিৰে পানীৰ পাইপসমূহ নিৰীক্ষণ নকৰিলে পুনৰ এবাৰ জয়পুৰৰ দৰে ঘটনাৰ পুনৰাবৃত্তি হোৱাৰ আশংকা নুই কৰিব নোৱাৰি। ভিডিঅ' জাৰ্ণেলিষ্ট মলয়ৰ সহযোগত কবিতা শৰ্মাৰ ৰিপৰ্ট, প্ৰথম খবৰ।